জি সেভেন সন্মিলনৰ পৰিৱেশ সম্পৰ্কীয় অধিৱেশনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষণ, ভ্ৰমণ সামৰি স্বদেশত প্ৰধানমন্ত্ৰী। চলচ্চিত্ৰ মাধ্যমৰ জৰিয়তে সকলো শ্ৰেণীৰ জনসাধাৰণক একত্ৰিত কৰি সমন্বয় সাধনৰ বাবে আগবাঢ়ি আহিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ চলচ্চিত্ৰ নিৰ্মাতাসকললৈ আহ্বান। আৰু ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত 25 সংখ্যক সদৌ অসম মেজৰ ৰেংকিং টেবুল টেনিছ প্ৰতিযোগিতা। নমস্কাৰ, পুৱাৰ বাতৰিলৈ স্বাগতম। ষ্টুডিঅতে মই পংকজ নৱদাস আৰু এতিয়া বিতং বাতৰি। ফ্ৰান্সৰ বিয়েৰিজত অনুষ্ঠিত জি ৭ শীৰ্ষ সন্মিলনৰ পৰিৱেশ সম্পৰ্কীয় ভাষণত ভাষণ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সন্মিলনৰ মঞ্চত ভাৰতত প্লাষ্টিকৰ ব্যৱহাৰ সমূলি বন্ধ কৰা, জল সংৰক্ষণ, সৌৰশক্তি আহৰণ আৰু উন্নত ভৱিষ্যতৰ বাবে বৃক্ষৰাজিৰ সংৰক্ষণকে ধৰি বৃহৎ পৰিকল্পনাসমূহৰ আভাস দাঙি ধৰে। এই সন্দৰ্ভত মত প্ৰকাশ কৰি ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ মুখপাত্ৰ ৰবীশ কুমাৰে এক টুইট বাৰ্তাযোগে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁৰ ভাষণত জৈৱ বৈচিত্ৰৰ সংৰক্ষণ, বতৰ পৰিৱৰ্তন, জল সংকট আৰু সাগৰৰ জলৰাশিৰ প্ৰদূষণ আদি বিষয়সমূহৰ ওপৰতো গুৰুত্ব আৰোপ কৰিছিল। ইফালে ফ্ৰান্স, সংযুক্ত আৰব আমিৰ শ্বাহী আৰু বাহৰেইনকে ধৰি ত্ৰিদেশীয় ভ্ৰমণ সমাপ্ত কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কালি স্বদেশত উপস্থিত হৈছেহি। তেওঁৰ এই ভ্ৰমণকালত তেওঁ এছীয় আৰু গোলকীয় পৰ্যায়ত ভাৰতৰ ক্ৰমবৰ্ধিত ভূমিকা সন্দৰ্ভত বিশেষভাৱে আলোকপাত কৰে। কাশ্মীৰ প্ৰসংগত ভাৰত আৰু পাকিস্তানৰ মাজত তৃতীয় পক্ষৰ মধ্যস্থতাৰ কোনো স্থল নাই বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্পষ্টভাৱে ঘোষণা কৰিছে। ফ্ৰান্সৰ বিয়েৰিজত অনুষ্ঠিত জি ৭ শীৰ্ষ সন্মিলনৰ আজৰি পৰত প্ৰধানমন্ত্ৰীয়ে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ লগত আলোচনা কৰাৰ সময়ত প্ৰধানমন্ত্ৰীয়ে কয় যে দুয়োখন দেশে দ্বিপাক্ষিকভাৱে আলোচনা কৰি সকলো বিষয়ৰ মীমাংসা কৰিব পাৰে। দুয়োখন দেশে আলোচনাৰ মাধ্যমেৰে সকলো সমস্যাৰ সমাধান কৰিব পাৰিব বুলি ট্ৰাম্পে আস্থা প্ৰকাশ কৰে। তেওঁ কয় যে কিছুদিন পূৰ্বে পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰাণ খানৰ সৈতে হোৱা টেলিফোনিক বাৰ্তালাপত তেওঁ কৈছিল যে দুয়োখন দেশত দৰিদ্ৰতাকে ধৰি বহুতো সমস্যাৰ সমাধান কৰিবলগীয়া আছে। দুয়োখন দেশে জনসাধাৰণৰ কল্যাণৰ বাবে ঐক্যবদ্ধভাৱে কাম কৰা উচিত বুলিও তেওঁ পাকিস্তানৰ প্ৰধানমন্ত্ৰীগৰাকীক অৱগত কৰিছিল। আমেৰিকাৰ ৰাষ্ট্ৰপতি ট্ৰাম্পে কয় যে ভাৰত আৰু পাকিস্তানে কাশ্মীৰ সমস্যা সমাধান কৰিব পাৰিব বুলি তেওঁৰ বিশ্বাস আছে। মেঘালয়ৰ মাও ডিয়াং ডিয়াঙত নিৰ্মীয়মান নেশ্যনেল ইনষ্টিটিউট অফ ফেশ্বন টেকনলজি চমুকৈ NIFT অহা নৱেম্বৰ মাহত উদ্বোধন কৰাৰ সম্ভাৱনা আছে। কেন্দ্ৰীয় বস্ত্ৰ তথা মহিলা আৰু শিশু কল্যাণ মন্ত্ৰী স্মৃতি জুবিনী ইৰাণীয়ে কালি মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড কে চাংমাৰ সৈতে নিফ্টৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰি এই কথা প্ৰকাশ কৰে। প্ৰতিষ্ঠানটোৰ নিৰ্মাণ কাৰ্য ইতিমধ্যে প্ৰায় 99% সম্পূৰ্ণ হৈছে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে যে সমগ্ৰ দেশৰ ভিতৰতে সুন্দৰ প্ৰাকৃতিক পৰিৱেশত প্ৰতিষ্ঠানটো নিৰ্মাণ কৰা হৈছে। উল্লেখযোগ্য যে প্ৰতিষ্ঠানটোৰ নিৰ্মাণৰ বাবে শ্বিলঙৰ পৰা 7.4 কিলোমিটাৰ নিলগত মাও ডিয়াং ডিয়াঙত 20.13 একৰ মাটি মেঘালয় চৰকাৰে বিনামূলীয়াকৈ প্ৰদান কৰিছে। প্ৰতিষ্ঠানটোৰ নিৰ্মাণ কাৰ্য 2013 চনত আৰম্ভ কৰা হয়। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে মেঘালয় চৰকাৰৰ সৈতে কেন্দ্ৰীয় চৰকাৰে ৰূপায়ণ কৰা পোষণ আঁচনিকে ধৰি অন্যান্য আঁচনিসমূহৰো পৰ্যালোচনা কৰে। কেন্দ্ৰীয় চৰকাৰে NRCত বাদ পৰা লোকসকলক বিদেশী আখ্যা নিদি তেওঁলোকক বিদেশী ন্যায়াধিকৰণ আদালতত আবেদন কৰাৰ দিন বৃদ্ধি কৰাৰ বাবে শেহতীয়াকৈ লোৱা সিদ্ধান্তত বিজেপি অসম প্ৰদেশে আদৰণি জনাইছে। কালি দিছপুৰত আয়োজিত এখন সংবাদমেলত প্ৰদেশ বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে এই কথা ঘোষণা কৰাৰ লগতে চূড়ান্ত খচৰাত বাদ পৰা ভাৰতীয়সকলৰ স্বাভিমানৰ প্ৰতি লক্ষ্য ৰাখি বিধানসভাত আইন প্ৰণয়ন তথা সংশোধনী বিধেয়কৰ জৰিয়তে এই সন্দৰ্ভত বিহিত ব্যৱস্থা লোৱাৰ বাবে দাবী উত্থাপন কৰিব বুলি জনায়। NRC প্ৰকাশ হোৱাৰ পিছত কোনো ধৰণৰ বিভ্ৰান্তিৰ সৃষ্টি নকৰিবলৈ অসমৰ জনসাধাৰণৰ প্ৰতি ৰঞ্জিত দাসে আহ্বান জনায়। ৰাজ্যখনৰ প্ৰায় 40 লাখ বিজেপি কৰ্মকৰ্তাই এই ক্ষেত্ৰত সহায় সহযোগ কৰিব বুলি দলৰ হৈ তেওঁ প্ৰতিশ্ৰুতি দিয়ে। উল্লেখযোগ্য যে 2017 চনৰ 13 জুলাইত উচ্চতম ন্যায়ালয়ে অসমৰ মুখ্যমন্ত্ৰীক NRCৰ কামত হস্তক্ষেপ নকৰিবলৈ নিৰ্দেশ দিয়াৰ পৰিপ্ৰেক্ষিতত নিখুঁত তথা শুদ্ধ NRC এখন প্ৰকাশ পোৱাৰ ক্ষেত্ৰত ৰাজ্যিক বিজেপিয়ে সন্দেহ ব্যক্ত কৰে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যখনৰ চলচ্চিত্ৰ নিৰ্মাতাসকলক চলচ্চিত্ৰ আৰু বিভিন্ন মাধ্যমৰ জৰিয়তে সকলো শ্ৰেণীৰ জনসাধাৰণক একত্ৰিত কৰি সমন্বয় সাধনৰ বাবে আগবাঢ়ি আহিবলৈ আহ্বান জনাইছে। ৰাজ্যখনৰ চলচ্চিত্ৰৰ লগত জড়িত শিল্পী কলাকুশলীসকলে কালি জ্যোতি চিত্ৰবনত বাৰ্ষিক সাধাৰণ সভাত
ৰাজ্যিক চলচ্চিত্ৰ নীতিত অনুমোদন জনোৱাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সম্বৰ্ধনা জনায়। এই উপলক্ষে দিয়া ভাষণত তেওঁ কয় যে চলচ্চিত্ৰ নিৰ্মাতাসকলে 2030 চনৰ ভিতৰত অসমৰ চলচ্চিত্ৰ উদ্যোগৰ বিকাশৰ বাবে প্ৰস্তুতি চলোৱা উচিত। অনুষ্ঠানত সাংস্কৃতিক বিভাগৰ মন্ত্ৰী নৱকুমাৰ দলে, কৃষিমন্ত্ৰী অতুল বৰা, বন মন্ত্ৰী পৰিমল শুক্লবৈদ্য, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ ৰাজ্যমন্ত্ৰী পীয়ুষ হাজৰিকা, পাৰ্বত্য এলেকা বিভাগৰ মন্ত্ৰী চুমো ৰংহাং, সাংসদ কুইন ওজা প্ৰমুখে ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত আছিল। দেশৰ প্ৰতিখন গাঁৱতে গ্ৰাম নেটৰ জৰিয়তে 10 MBPSৰ পৰা 100 MBPSৰ ভিতৰত ৱাইফাই সেৱাৰ সুবিধা দিবলৈ চৰকাৰ বদ্ধপৰিকৰ বুলি কেন্দ্ৰীয় যোগাযোগ ৰাজ্যমন্ত্ৰী সঞ্জয় শ্যামৰাও ধোত্ৰেই সদৰি কৰিছে। কালি নতুন দিল্লীত চি ডটৰ 36 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে আয়োজিত অনুষ্ঠানত ভাষণ দি তেওঁ এই কথা প্ৰকাশ কৰে। মন্ত্ৰীগৰাকীয়ে ভাষণত আৰু কয় যে মহাত্মা গান্ধীৰ 150 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে দেশৰ গাঁওবাসীসকলৰ সপোন পূৰণ কৰাৰ ক্ষেত্ৰত এয়া বাপুৰ প্ৰতি প্ৰকৃত শ্ৰদ্ধা হিচাপে পৰিগণিত হ'ব। সুতাৰকান্দিৰ লেণ্ড পোৰ্ট অথৰিটিৰ ভূমি কেলেংকাৰী ঘটনাৰ লগত জড়িত তৃতীয়গৰাকী SAS বিষয়া নবাৰুণ ভট্টাচাৰ্যই দেওবাৰে নিশা কৰিমগঞ্জ সদৰ থানাত আত্মসমৰ্পণ কৰিছে। তেওঁ প্ৰায় দুমাহ ধৰি পলাতক অৱস্থাত আছিল। বৰ্তমান তেওঁক কৰিমগঞ্জ সদৰ থানাত ৰখা হৈছে। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ হৰ্ষবৰ্ধনে কয় যে 1995 চনৰ পৰা দেশত HIV আক্ৰান্ত ৰোগীৰ সংখ্যা 80% অধিক হ্ৰাস পাইছে। কালি নতুন দিল্লীত এখন সংবাদমেলত এই বিষয়ে প্ৰকাশ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে সমগ্ৰ বিশ্বতে HIV আক্ৰান্ত ৰোগীৰ সংখ্যা 47% হ্ৰাস পাইছে। এইডছৰ বিৰুদ্ধে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে ৰাষ্ট্ৰীয় এইডছ নিয়ন্ত্ৰণ সংস্থাই 18টা মন্ত্ৰালয় আৰু বিভাগৰ সৈতে বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰিছে। দেশৰ পৰা HIV সংক্ৰমণ নিৰ্মূল কৰাৰ বাবে চৰকাৰ দায়বদ্ধ বুলিও তেওঁ উল্লেখ কৰে। সভাত সামাজিক ন্যায় আৰু সবলীকৰণ দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰতন লাল কাটাৰীয়া উপস্থিত আছিল। চলিত বৰ্ষত উত্তৰ পূব সীমান্ত ৰেলৱেৰ ৰেল সুৰক্ষা বাহিনী অৰ্থাৎ RPFয়ে বিশেষ সফলতা লাভ কৰিছে। বছৰটোত তেওঁলোকে 463 নাবালক নাবালিকা আৰু 514 জনতকৈ অধিক বিপদগ্ৰস্ত লোকক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। বছৰটোত তেওঁলোকে 9 জন মানৱ সৰবৰাহকাৰীকো হাতে লোটে ধৰা পেলাইছে। ওদালগুৰি জিলাৰ পানেৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰটঙলা হাছৰাপাৰা সংযোগী পথ, টংলা মহলীয়াপাৰা পথৰ পৰা ঘূৰণী সংযোগী পথ আৰু চৈবাৰী জলা সংযোগী পথৰ 3খনকৈ পকী দলঙৰ কালি আধাৰশিলা স্থাপন কৰে পানেৰী সমষ্টিৰ বিধায়িকা কমলী বসুমতাৰীয়ে। নাবাৰ্ডৰ অৰ্থসাহায্যত আৰু IDF আঁচনিৰ অধীনত এই দলংকেইখন নিৰ্মাণ কৰা হ'ব। এই উপলক্ষে আয়োজিত অনুষ্ঠানত BPFৰ কেন্দ্ৰীয় সমিতিৰ নেতা প্ৰেমধৰ বড়োকে ধৰি সমিতিৰ অন্যান্য নেতাসকলৰ লগতে বিভাগীয় বিষয়াসকল উপস্থিত আছিল। সাংবাদিক নীলিম চৌধুৰীৰ সোঁৱৰণত ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত আৰু অসম টেবুল টেনিছ সন্থাৰ তত্বাৱধানত দেওবাৰৰ পৰা 25 সংখ্যক সদু অসম মেজৰ ৰেংকিং টেবুল টেনিছ প্ৰতিযোগিতা ডিব্ৰুগড়ৰ ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হৈছে। এই প্ৰতিযোগিতাত 10খন জিলাৰ 3 শতাধিক খেলুৱৈয়ে বিভিন্ন শাখাত অংশগ্ৰহণ কৰিছে। উল্লেখযোগ্য যে ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ শতবাৰ্ষিকী উপলক্ষে এই প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰব্বী ডক্টৰ ভূমিধৰ চৌধুৰীৰ কালি দেহাৱসান ঘটিছে। তেওঁ বিশ্ববিদ্যালয়খনৰ কম্পিউটাৰ ছায়েন্স বিভাগৰ প্ৰাক্তন প্ৰতিষ্ঠাপক, সাংমানিক অধ্যাপক আছিল। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 98 বছৰ। কামৰূপ মহানগৰ জিলা প্ৰশাসনে তাপমাত্ৰা বৃদ্ধি পোৱাৰ বাবে মহানগৰীৰ বিদ্যালয়সমূহ আজি আৰু কাইলৈ বন্ধ ঘোষণা কৰিছিল যদিও বতৰ পৰিৱৰ্তন হোৱাৰ পৰিপ্ৰেক্ষিততে এই নিৰ্দেশ প্ৰত্যাহাৰ কৰিছে। তীব্ৰ গৰমৰ পাছত কালি সন্ধিয়াৰ ভাগত দিয়া এজাক বৰষুণৰ পাছত পৰিস্থিতিৰ পৰিৱৰ্তন ঘটাত এই নিৰ্দেশ জাৰি কৰা হৈছে। নিৰ্দেশ অনুযায়ী আজি আৰু কাইলৈ জিলাখনৰ স্কুলসমূহ খোলা থাকিব। চিৰাং জিলাৰ মাজেৰে বৈ যোৱা আই নদীয়ে প্ৰতিটো বাৰিষাতে বানৰ সৃষ্টি কৰাৰ লগতে বহু লোকৰ ক্ষতিসাধন কৰাৰ পৰিপ্ৰেক্ষিতত BTC প্ৰশাসনে নদীখনৰ খহনীয়া ৰোধৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে। কালি বেংটল ৰাজচক্ৰৰ অধীনৰ ছতনিলিবাৰীত বানপানীত ক্ষতিগ্ৰস্ত গড়কাপ্তানী পথ আৰু আই নদীৰ খহনীয়া ৰোধৰ বাবে প্ৰতিৰোধী বান্ধৰ আধাৰশিলা স্থাপন কৰে BTCৰ মুখ্য কাৰ্যবাহী সদস্য হাগ্ৰামা মহিলাৰীয়ে। সভাত উপস্থিত থকা স্থানীয় বিধায়ক তথা ৰাজ্যখনৰ পৰ্যটন মন্ত্ৰী চন্দন ব্ৰহ্মই কেন্দ্ৰীয় চৰকাৰৰ অৰ্থসাহায্যত ৰূপায়ণ কৰিবলগীয়া এই নিৰ্মাণ কাৰ্যৰ বাবে 30 কোটি টকা ধাৰ্য হৈছে বুলি উল্লেখ কৰে। চিৰাং জিলা BPFৰ সভাপতি পানীৰাম ব্ৰহ্মৰ পৌৰহিত্যত অনুষ্ঠিত সভাত প্ৰাক্তন বিধায়ক মতীন্দ্ৰ বসুমতাৰী, BTCৰ প্ৰাক্তন কাৰ্যবাহী সদস্য জেমছ বসুমতাৰী আদি উপস্থিত আছিল।
শিৱসাগৰ জিলাৰ নাজিৰাত চাহ জনগোষ্ঠী জলাহা যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় অধিৱেশন কালি দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয়। নগৰখনৰ পাকিজা ভৱন প্ৰেক্ষাগৃহত আয়োজিত অধিৱেশনৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি স্মৃতি তৰ্পণ, পতাকা উত্তোলন, মুকলি সভা, লাঠি খেল আদিৰ আয়োজন কৰা হয়। মুকলি সভাত ভালেকেইটা সংগঠনৰ বিষয়ববীয়াসকল উপস্থিত আছিল। শেষত প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। G7 সন্মিলনৰ পৰিৱেশ সম্পৰ্কীয় অধিৱেশনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষণ, ভ্ৰমণ সামৰি স্বদেশত প্ৰধানমন্ত্ৰী। চলচ্চিত্ৰ মাধ্যমৰ জৰিয়তে সকলো শ্ৰেণীৰ জনসাধাৰণক একত্ৰিত কৰি সমন্বয় সাধনৰ বাবে আগবাঢ়ি আহিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ চলচ্চিত্ৰ নিৰ্মাতাসকললৈ আহ্বান। আৰু ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত 25 সংখ্যক সদৌ অসম মেজৰ ৰেংকিং টেবুল টেনিছ প্ৰতিযোগিতা। সেয়া আছিল আজিৰ আমাৰ পুৱাৰ বাতৰি। নমস্কাৰ।